야, 먼디. 마트 보면 먼디래? 어이. 어이. 오케이. 어이. 아, 빠르. 오케이. 허이. 허이. 모일라 컬러 카바디 컴퓨터. 허이. 아홉. 아홉. 안 되면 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 안 되
ককাইদেউ আহক আহক, অলপ আগলৈ আহক, ভাল লাগিব, আহক অলপ দেৰি আহক। Thank you.
কোনটো টিম কোনটো হয়? এইটো টিম কোনটো হয়? এইটো নাই হকী নাম টিমটোৰ দিগম্বৰী দিগম্বৰী আৰু এইটো টিম এইটো গজন পথাৰ অ গজন পথাৰ হৈ গ'ল নেকি গেম? অঁ হয় ব্ৰেকটো হৈছে দিগম্বৰী আৰু গজেন পথাৰ নহয় জানো দিগম্বৰী গজেন পথাৰ Thank you.
কোনে ভাল খেলিছে দিগম্বৰী নে সিনিয়া বে ক্লাস 6 ক্লাস 1 চেবে ওকে দিগম্বৰী ভাল খেলিছে না দিগম্বৰী গাঁও হয় নেকি দিগম্বৰী গাঁও হয় কিমান দূৰ ইয়াৰ পৰা আগৰ গাঁওটো হয় হয় দিগম্বৰী আৰু গজেন পথাৰ কালি যে গৈছিলোঁ আমি হয় কোন জিকিব আপোনাৰ মতে দিগম্বৰী জিকিব হয় হয় দিগম্বৰী কোনটো সেয়া নেকি দিগম্বৰী হয় আৰু কেইটা ৰাউণ্ড আছে এটা লাষ্ট নহয় হয় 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 জিকিলে নেকি জিকিলে আৰু ন হয় কিমান সময় আছে আৰু বঢ়িয়া বঢ়িয়া খতম কৰিয়ে যাম আমি আৰু
বড় ধুনিয়া খেল হয়েছে, বড় ভাল লাগছে, বড় ভাল লাগে। ককাইদেউ কত গেল? ওকে ওকে ঠিক আছে। হয়ে গেল নাকি খেল? কোন জিকিলে? দিগম্বরী। দিগম্বরী, দিগম্বরী টিমটোক মাতকচোন, ফটো এখন লৈ লওঁ মই বিজেতাসকল। ককাইদেউ আহক, ককাইদেউ আহকচোন, অলপ সন্মুখলে আহক। হয় টিমটো আহক। খেল কত গ'ল আমাৰ প্রিন্সিপাল ডাঙরি? আপনাদেরকে ইউটিউব চ্যানেলত চাব দেই, আজি গেম খন ম্যাক ম্যাজিক, মনে থাকিব নে? ম্যাক ম্যাজিক দেই। আহক আহক, ফটো খন লৈ লওক। আহক সকল উপর আহিলে এফালে সব স্মাইল স্মাইল। ধন্যবাদ, শুভেচ্ছা থাকিল দেই, বলক।